Right, so today I am going to show you the Sagaram Danaisu. Today I am going to show you the wonder packaging for this product. If you want to see this, this black, very beautiful, very gorgeous. And if you want to see it, by anyone, can you see it? Hello, hello. Right, so today I am going to show you the wonder. And today, the top of the mountain, the border, the bottom of the Shayu ka khe, bohut try shayu ni mat. Alap mai silent hoy disu apnal ko hunok. Hoy tu apnal ke huni na pao pare. Try blak imma dhiya ke shayu bakhor kori yase. Hal aida segun gos blak. Ukho ko segun gos. Aru kora su zane ne apnal ke geleki atkhelor jikhon Kamalabari picnic spot hoy. Talu ay shayu bartaman. আর আপনারা পিকনিক স্পট আদি ভিতৰা কি কি আছে সকলোখিনি দেখাম যেহেতু বৰ্তমান পিকনিক সিজন নহয় কিন্তু পিকনিক সিজন জানুৱাৰী ফেব্ৰুৱাৰী তেনেকুৱা টাইমতে হয় ডিসেম্বৰ লাষ্টৰ পৰা হয় কিন্তু আপোনালোকক আজি বহাগতে দেখাই দিছো তাত কেনেকুৱা কেনেকুৱা কি কি আছে সকলোখিনি দেখিব কিন্তু এতিয়া ইমান সাফা সিকুন নাপাব তথাপি আপোনালোকক দেখাই দিম আৰু এটা কথা হেই তা আগলৈকে শুনিছো মানে তাতো প্লেন্টেশন খুব ধুনিয়া আছে আৰু এই পাহাৰৰ ওপৰলৈ তাত বলে অসম আৰক্ষী এটা কেম্প বনাই আছে মই ইয়াত আহিহে গম পাইছো কিন্তু যদি তালৈ যাবলৈ পারমিশন দিয়ে তেতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তাত কেনেকুৱা কি হৈ আছে তেনেহলে বলক আজি ভিডিওটো দেৰি নকৰো আৰম্ভ কৰি পলক আৰু আহি পালো মেইন ঠাইখন আৰু ইফালে পৰিবেশটো কি সুন্দৰ মকছন হয় আপোনালোক আহিলে ইয়াত এনেকুৱা দিনত আহিলে আৰু মুকলি দিনত আহিলে খুব ধুনীয়া হ'ব ইফালে সব অঠঙা লঠঙা হৈ আছে গছবিলাক পাত অলপ অলপ ওলাইছে আৰু আকাশখন নীলা কালি কিন্তু বৰষুণ হৈছিলে অৱস্থা বেয়া হৈ গ'ল ইফালে চাইলো আৰু এই বুলি চাওক চেগুন গছবিলাক খুব ধুনীয়া আৰু মই আপোনালোকক দেখাম আজি কমলাবাৰী শিশু উদ্যানখনৰ ভিতৰ চোৱা কেনেকুৱা আৰু এইফালে যাম আপোনালোকক কৈছিলো যে প্ৰথমতে এফালেও যাম আৰু সেই এখন দলং আছে সেই ওপৰেদিও যাব পাৰি কিন্তু পোনপ্ৰথমে আপোনালোকক দেখুৱাই লওঁ এই কমলাবাৰী শিশু উদ্যানখনৰ ভিতৰ পৰিৱেশটো কেনেকুৱা এফালে প্ৰৱেশ কৰিব পাৰি সেইফালে প্ৰস্থান ওলাব পাৰি ধৰি লওক আৰু বিশেষকৈ ইয়াৰ প্ৰথম গেটখন খুব ধুনীয়া লাগিছে বিশেষকৈ মই ইয়াত যেতিয়া আহিছিলোঁ এতিয়া বৰ্তমান যেতিয়া নেকি ইয়াত সোমাইছোঁ মানে মনটো এনেকুৱা ভাল লাগিছে যে ইয়াত সোমাই দিয়াৰ লগে লগে যিটো নেকি মই ৰাস্তাত সোমাইছোঁ চৰাই চিকৰি ইমান অসংখ্য মাত মানে আপোনালোকক কি ক'ম আৰু ইয়াত মানে অনুভৱটো বেলেগ বহুত বেলেগ সকলোফালে গছৰ ফল ফুল লাগিছে বৰ্তমান বাৰিষা ছিজনটো এতিয়া বৰ্তমান এইটো হৈছিলে টিকট ঘৰ হৈছে চাগে টিকট ঘৰটোত মানুহ নাই যিহেতু মই অকলেই আহিছোঁ এফালে ব'লক আৰু আগত দেখুৱাই আছোঁ এইবিলাক চলাৰ চিষ্টেম আছে লাইটৰ কাৰণে ৰাতি বিশেষকৈ আজিতো মানুহ নাই আৰু গছ গছনিবোৰ লেতেৰা পেতেৰা হৈ আছে বৰ্তমান কিন্তু চফা হ'ব আৰু ইয়াত হৈছে জিৰণি ল'ব ল'বলৈ এটা ঘৰ এইটো চাই লওক টকো পাতে থাকি থৈছে আৰু এইফালে গছ বাঁহ গছ আছে আৰু এইফালে দেখিছে জামুক গছ হয় ইয়াতে বহিব পৰা যায় আৰু ধৰি লওক আজি যিহেতু কালি যিহেতু এনেকুৱা বতাহ বৰষুণ আজি কিন্তু অন্তত বতৰটো ভাল কৰিছে সেইকাৰণে আপোনালোকক দেখাব পাৰিম আৰু এই বাঁহজোপা চাওক হালধীয়া এই বাঁহজোপা হালধীয়া দেখিছেনে পাৰটো হালধীয়া হালধীয়া মই প্ৰথম দেখিছোঁ কিন্তু আজি এই গছজোপা মানে ৰং দিয়া নিচিনা লাগিছিলে কিন্তু ৰং দিয়া নহয় আপোনালোকক ওচৰৰ পৰা দেখাই আছোঁ এইজোপা অৰিজিনেলিয়ে ইয়াৰ কালাৰটো এনেকুৱা হালধীয়া নামটো কি নাজানো আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব ফালে দেখিছে এইটো এটা বাঁহ গছজোপাৰ তলত এটা গড় যিহেতু সময়ৰ এটা সম্পদ গড় বুলিয়েই ক'ব লাগিব এয়া দেখিছে গড়টো খুব ধুনীয়াকৈ আছে একদম দেখাত মানে দূৰৰ পৰা মই যেতিয়া দূৰৰ পৰা ঘপককৈ দেখিলোঁ সঁচাসঁচি গড়ৰ নিচিনাই লাগিছে কাৰণ কেলৈ অলপ পৰিৱেশটো হাবি ন এইফালে পাহাৰৰ এলেকাটো মানে ঘপকৈ দেখি পালোঁ গড় অৰিজিনেল নেকি তেনেকুৱা নিচিনা লাগিছে আৰু এইফালে দেখিছে গছ গছনি ফুল ফুল আছে এইফালে ফুল আছে আৰু যিহেতু বৰ্তমান মানুহ নাই কাৰণে একদম মানে শান্ত লাগিছে পৰিৱেশটো মই অকলে আছোঁ যাতে জীৱ জন্তু ওলাব নালাগে এইফালে চাওক গছ গছনিৰে ভৰপূৰ
পরিবেশ তো বহুত ভাল মানে কি হল বা পুন কথা আপনাদের দেখিছিলে যে কমলাবাড়ী শিশু উদ্যান একচুয়ালি শিশু সকলের কারণে বহুত ভাল মানসিকভাবে যদি ইয়াত খেলা ধুলা করবলে যদি কেতিয়াবা সময় উলিয়া যদি আনিব পারে ন বহুত ভাল লাগিব মোৰ অনুভব মানে প্রথম সোমায় মানে মই গম পাইছো মানে কারণ কেলে প্রথম ইন্ট্রোর পৰা দেখিছো গছ গছনি ফল মূল ইয়াত দেখিছো আমলকি গছ ইত্যাদি ইত্যাদি আছে আর ভিতর বা কি কি আছে আপনাদের সকলখিনি দেখাম ডাঙরিয়া পুখুরী কাছর বাবে সংরক্ষিত পদপথ পকী বেড়া নির্মিত নির্মাণদাতা বনবন্ধুন নিরণ গগৈ দেখিছে ফলকখন আর এই লেকটোতে নিশ্চয় কাছ আছে ইয়াত যাবলৈ ডাঙরিয়া যেহেতু গলে এফালে যাবলৈ আপনাদের দেখাবলৈ চেষ্টা করম তাত গৈ কিন্তু উপর কি আছে সেইখিনি প্রথম দেখাই লো আর এই ঠাইখনত সৰু ল'ৰা ছোৱালী যদি আনিয়ে ইয়াত খেলা ধুলা করবর কারণে খুব ধুনিয়া হব এইফালে ওলমিব পারে এইফালে জোলনা আছে এইবিলাক আছে এইটো হৈছে স্প্রিং উঠিব পাৰে চাগে এই সিস্টেম নেকি আপনাদের চাব পাৰে এই যাতে যাত সৰুতে আমি এইবোৰ খেলা নেপালো আজিকালিহে দেখিছো এনেকুৱা এনেকুৱা দেখিছে যি কি নহওক আর আপনার আগত দেখাম ইয়াত বহিব পাৰিব সোলার সিস্টেমও আছে রাতে লাইটের ব্যবস্থা ভালো বহিবলে আর সর সর ল ছলীর কারণে এইবিল খেলা ধুলার কারণে খুব ধুনিয়া একটা সুন্দর পরিবেশ এফালে আছে এফালে আছে আর ইয়াত এটা এইটো পুখুরীত বোটিং করবা হয় যেহেতু এটা বর্তমান মানুষ নাই বোটিং বহি বোটবিল সেই উপর উঠা উঠা দিয়ে আছে এফালে এইটো আপনার আর একটা কথা প্রথম ইন্ট্রোতে কৈছিল যে চৰাই চিৰিকটি মাত পুরা শুনে আছো বলে মই অলপ এটা সাইলেন্ট করে দিছো আপনার শুনক বতাহৰ বাবে কিন্তু নুশুনিব পাৰে দেই কিন্তু মই স্পষ্টকে শুনি আছো মানে এনেকুৱা এটা পৰিৱেশত যেতিয়া থাকিব ন তেতিয়া মানে অনুভৱটো আপোনালোকে ল'ব পাৰিব কিন্তু এতিয়া মোৰ কেমেৰাত বা আপোনালোকে ভিডিঅ'ত হবিয়ে মানে ইয়াৰ পৰিৱেশ ল'ব নাই এতিয়া ইয়াত দেখিছে নাই চাউণ্ড দেখিছে ইয়াতে বহিব পৰা ব্যৱস্থা আছে আৰু সৌখন বোট দেখিছে সৌখন বোট অলপ এইফালে পানি ডুবি আছে এইটো পানি বর্তমান নাই আর অলপ অলপ আছে হবগে আর লাহে লাহে জানুয়ারি মাহত মানে যেতিয়া নেকি এইবিলাক প্রিপারেশন হব পর্যটকবিলাক আহিব এনেকুৱা ধৰণৰ আমাৰ নিচিনা চাবলৈ আমি মানুহ আহিলে মানে ধুনীয়া হৈ যাব আৰু এইটো পেচাব গাৰ এফালে প্ৰব্লেম নাই আৰু আহিলে আৰু আগত যাওঁ বলক পৰিৱেশ কিন্তু খুব সুন্দৰ দেই বৰ্তমান এতিয়া লেতেৰা পেতেৰা হৈ আছে কাৰণে আপোনালোকে ভাল দেখিব পাৰে ইয়াত সৰু ল'ৰা ছোৱালীবিলাক উঠিব পাৰিব উঠি ওপৰলৈ বগাব পাৰিব এইখন চাই লওক সকলোখিনি মানে শিশু উদ্যান যেতিয়া আনে শিশুসকলৰ কাৰণে পুৰা মজা প্লেচ আৰু যিহেতু পাহাৰৰ অলপ ওপৰতো মানে মজা বুলি ক'ব লাগিব আৰু বৰ্তমান সেইটো বনাই আছে ইয়াত মানে ষ্ট্ৰাকচাৰ আৰু বনি আছে চালে ঘৰো বনাই আছে কিবি এতিয়া আপোনালোকক এটা দেখাওঁ ডাইনোচৰ যিহেতু মই আগতে কমলাবাৰীৰ বিষয়ে এতিয়া চাওঁ মানে তেতিয়া ডাইনোচৰ এটা দেখোঁ সৰুটো ডাইনোচৰ ডাইনোচৰটো আপোনালোকক দেখাওঁ বোলক সৌটো হৈছে ওখ টাৱাৰ হয় ওখ টাৱাৰটো মানে তাৰপৰা উঠি পিনে গোটেই ভিউটো ল'ব পৰা হয় সেইটো হৈছে ডাইনোচৰ আপোনালোকক অলপ দেখুৱাওঁ এইটো কি ঘৰ হয় এবাৰ চাওঁ মানে এইটো সেই আহোমৰ যিবিলাক নেকি ধুনীয়াকৈ ঘৰবিলাক বনায় ন চাউ চেং বুলি কয় যাক তেনেকুৱা টাইপৰ ঘৰ এইটো নিশ্চয় ইয়াত কিবা পূজা পাতল যদি কৰে নাজানো কিন্তু এইফালে চাওক এইফালে কি আছে গম নাপাওঁ তলা লক কৈ থৈ দিয়া আছে এইফালে লক হৈ আছে আৰু এটা কথা কওঁ সৰুটো দেখিছে ডাঙৰীয়া পুখুৰী যিহেতু কোৱা হয় ন সৰুত দেখিছে হাতী তালৈ মই যাওঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তাত কি আছে তাত কাছ আছে বুলি কৈছে যদি দেখা যদি পাওঁ চান্স পাওঁ যদি কাছ যদি আগত ওলাই থাকে আপোনাৰ কাছ দেখাবলৈ চেষ্টা কৰিম এতিয়া যাওঁ পোনে পোনে সেই টাৱাৰটো ওপৰলৈ এবাৰ উঠি চাওঁ কি হয় এইফালেও ৰাস্তা আছে যাবলৈ এইফালে দৰ্জা লক থাকে ভিতৰত কি আছে চাই লওঁ ৱাও মজা এইফালে দি যাব লাগিব মাতটো নিশ্চয় শুনিছে একদম ইকো হৈ গৈছে এইফালে ফাৰ্ষ্ট ষ্টেপ এফালৰ পৰা অকলটো আপোনালোকে দেখিব অনলি গছবিলাক আৰু ওপৰলৈ যাওঁ বহুত ওখ কিন্তু
এই ঠাইৰ পৰা অলপমান ধুনীয়াকৈ সৌটো পাহাৰটো চাওক, নাগালেণ্ড পাহাৰ যিহেতু কাষতে আছে বুলি কৈছিলোঁ আপোনালোকক, একদম দাঁতি কাষৰীয়া অঞ্চল যিহেতু এই গেলেগী আঠখেল আৰু এই কমলাবাৰী স্পটটো পিকনিক স্পটটো, ইয়াত পিকনিক খাবলৈ সঁচাকৈ ভাল বুলি মই অনুভৱ এটা বেছি কৰিছোঁ। আৰু লগতে এইফালে চাওক, এইফালে আছে মুগা খেতি, যিহেতু মই ৰাস্তাত আহোঁতে পাই আহিছিলোঁ মুগা খেতি, মানে পূৰা কৰিছে মানুহ দূৰ দূৰৰ পৰা মুগা খেতি, ইয়াতে চুম গছ আছে, বৃহৎ এটা এলেকাত আছে, মানে এইটো নগা পাহাৰটো স্পষ্টকৈ ওলাইছে। আৰু আৰু ওপৰলৈ গ'লে আৰু ভালকৈ দেখিম, আপোনালোকে ইয়ালৈ আহিব পাৰে, কাৰণ কেলৈ যিহেতু মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ এই ঠাইলৈ, কিন্তু আপোনালোকে আহিব পাৰে, আহিলে মানে আৰু ভালকৈ আপোনালোকে নিজৰ চকুৰে চাই শান্তি লাভিব পাৰিব, মেইন কথা সেইটোৱে আৰু। বৰ ধুনীয়া পতা মাৰি আছে, ৱাও, একদম টপ পালোহি মই এতিয়া বৰ্তমান, ৱাও। এতিয়া ওপৰৰ পৰা এটা ভিউ দেখাই দিওঁ, ৱাও, চাই লওক সকলোফালে সেউজীয়া সেউজীয়া, মানে একদম মোৰ বহুত ভাল লাগিছে, মানে এনেকুৱা ধুনীয়া বতাহ মাৰি আছে যিহেতু টপত আহিলে, চাওক এইফালে পাহাৰটো চাৰিওফালে আগুৰি আছে গছ গছনিৰে, আৰু এইবিলাক হ'ল ৰাস্তা তলত দেখিছে, এইবিলাক হ'ল মুগা খেতি কৰা ঠাই হয়, আৰু সেয়া দেখিছে এইটো যে পুখুৰীটো দেখাইছিলোঁ সেইটো পুখুৰী হয়। তো এতিয়া এই ঠাইৰ পৰা যাওঁগৈ, মানে এই টাৱাৰটোৰ পৰা নামি দিওঁ, কিন্তু নামিবলৈ ইচ্ছা নাই, খুব ধুনীয়া বতাহ, মানে কি ক'ম আৰু, একদম মজা এনেকুৱা এটা পৰিৱেশত আছেও যেতিয়া, কিন্তু আপোনালোকক আৰু তলত দেখুৱাওঁ, বিশেষকৈ ভিডিঅ'টো বেছি দেৰি নকৰোঁ, বলক তলত আপোনালোকক দেখুৱাই আছোঁ। তো এইটো কি ফল হয়, আৰু এইবিলাক দেখিছে এইবিলাক ফল পৰি আছে, সৌ গছজোপা ৰঙা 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 ৰঙাকৈ লাগি আছে, কি ফল নাজানো, এইটো এটা খেজুৰ টাইপৰ বস্তু, চাওক চৰাই চিৰিকটি খায় দেখিছে, এইবিলাক দেখিছে খুব ডাঙৰ ডাঙৰ ফল, কি ফল নাজানো, মানে ৰঙা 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 এইটো প্ৰথম দেখিছে, ফলটো লৈ যাম কি ফল হয় নাজানো, কিন্তু ফলটো কাৰোবাক দেখুৱাব লাগিব, আপোনালোকে যদি জানে ক'ব, এতিয়া যাম তালৈ, সেইফালে যাবলৈ হ'লে এই ছাইডেদি যাব লাগিব চাগে, গৈ লওঁচোন, সেই হাতীকেইটাৰ ওচৰলৈ যাবলৈ হ'লে আমি তলে তলে খটখটি দি নামিব লাগিব। আৰু এটা ষ্টাইল চাওক, এই পকা খুঁটাটো গছৰ ডালৰ দৰে ধুনীয়াকৈ পকা কৰি বনাই দিছে, খুব সুন্দৰ, ইয়াতে কাছ আছিলে বুলি কৈছে, কাছ কোনটো পুখুৰীত আছে, এইটোত আছেনে এইটোত আছে গম নাপাওঁ, যিহেতু ইয়াত এতিয়া সুধিবলৈও কোনো মানুহ নাই বৰ্তমান, এনেকৈ প্ৰণাম কৰিছোঁ আৰু দূৰৰ পৰাই, যাতে একো দায় দুখ ধৰিব নালাগে, থানখনলৈ আহিছোঁ যেতিয়া। তো এইফালে দেখিছে এয়া হৈছে হাতীজনী, মাইকী হাতীক মাখুন্দী বুলি কোৱা হয় যিহেতু, আৰু এয়া হৈছে পোৱালি, আৰু ইয়াৰ কাছ, সৰু সৰু কাছ ইয়াত ৰাখিছে এজোপা এজোপা গছৰ তলত, ইয়াতে পূজা অৰ্চনা কৰা হয় চাগে, আৰু এইটো এটা ষ্টাইল খুব ধুনীয়া লাগিছে, দেখিছেনে গছজোপা খুব ধুনীয়াকৈ তেওঁলোকে বনাই ৰাখিছে গছৰ ডালবিলাক, ইয়াতে পূজা কৰা হয়। আৰু এতিয়া আমি মই যাম এইফালেদি, ইয়াতে কাছ আছে নেকি বাৰু, এইফালেদি যাব পাৰে সেই কেম্পটোলৈ, আৰু এইখন এখন দলং, খুব ধুনীয়া দলং দেখিছেনে, দলং এই তলতে নদী এখন গৈ আছে, আৰু যিহেতু যদি মই সেই অসম আৰক্ষী কেম্পটোলৈ, যদি বেটেলিয়ন কেম্পটোলৈ যাবলৈ হ'লে এই ৰাস্তাটোৱে যাব লাগিব, এতিয়া চেষ্টা কৰোঁ যাবলৈ, যদি তাত যাবলৈ দিয়ে তেনেহ'লে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু ইয়াৰ পৰিৱেশটো চাওক খুব ধুনীয়া, ফটোৰ কাৰণে খুব মজা হ'ব দেই। তাৰপিছত এইফালৰ পৰা আহিলোঁ মই পাহাৰৰ লুংলুঙীয়া ৰাস্তাই, আৰু সৌখন একদম মই কাষত পাইছোঁহি নগা পাহাৰখন, আৰু আপোনালোকে কৈছিলোঁ বেটেলিয়ন কেম্পটো এই ঠাইতে বনাই আছে, আপোনালোকক মই তাত দেখুৱাব নোৱাৰোঁ, কাৰণ কেলৈ পাৰ্মিশ্যন নাই তাত, মই গৈ আহিলোঁ, গৈ চাই আহিলোঁ, খালী ভিতৰত পৰা সোমাবলৈ নিদিয়ে, ৰেষ্ট্ৰিকশ্যন আছে, আপোনালোকক ইয়াৰ পৰা কৈছোঁ এই ঠাইতে বনাই আছে, বেছি নাগালেণ্ডৰ পাহাৰ, মাটি ৰঙা ৰঙা দেখিছে, এই ঠাইতে বনাই আছে, গৰম বহুত ইয়াত, বহুত গৰম, তেনেহ'লে ব'লক এতিয়া গৈ থাকোঁ, আৰু এটা আপোনালোকক প্লেচ দেখুৱাম, এই কমলাবাৰী পিকনিক প্লেচৰ কাষতে আছে, আপোনালোকে সেইটো দেখুৱাই আৰু আজি ভিডিঅ'টো সমাপ্ত কৰিম।
এতিয়া পালোহি জৈব বৈচিত্ৰ উদ্যানলৈ বুলি এইটো ৰাস্তা এটা পাইছোঁহি নঙলা মাৰি থৈ দিয়া আছে আৰু বাইকখন ইয়াতে ৰাখি ল'লোঁ মানুহকেইজনমান লগ পাইছিলোঁ তেওঁলোকক সুধিছিলোঁ যে ইয়াত কেনেকুৱা কেনেকুৱা জীৱ জন্তু আছে তেওঁলোকে ভয় লগাই দিলে বাঘ আছে গাহৰি আছে হৰিণা চৰিণা এনেকুৱা মানে পশু এনেকুৱা আছে কিন্তু বাঘে আক্ৰমণো কৰিব পাৰে বৰতে যিহেতু আৰু এটা কথা আপোনালোকক যিহেতু সৌ তালৈ যে লৈ গৈছিলোঁ অলপ আগত যে কেম্পটো দেখুৱাম বুলি কেম্পটো মানে ডাঙৰকৈ বনাইছে যথেষ্ট ডাঙৰকৈ বনাইছে আৰু তাত মানে যিহেতু নগা আগ্ৰাসন হয় ন আমাৰ অসমত বহুত আপোনালোকে শুনিয়ে থাকে যে আমাৰ অসমৰ ভূমিৰ লগত বহুত খেলি মেলি হৈ থাকে সেইকাৰণে তাত সেইটো ডাঙৰকৈ বনাইছে মই নিজকৈ চালোঁ আৰু এইফালে চেলক ধুনীয়া ধুনীয়া কিছুমান লিখা আছে কুটকুৰা ডিমৰু এনেকুৱা ধৰণৰ গছ গছনিবোৰ মানে ৰুই ৰাখিছে ইয়াতে ইয়াত দেখিছে ইয়াত মানে চৰাই চিৰিকটি থকা এটা খুব ধুনীয়া এটা স্থল আপোনালোকে যদি কমলাবাৰীলৈ যদি আহে কেতিয়াবা ইয়াত সোমাব চাব পৰিৱেশটো অনুভৱ কৰিব আৰু তাৰ মাজেদি দেখিছে সৌ এখন জুৰি এটা বৈ আহিছে সৌটো আপোনালোকক মই অকণমান জুম কৰি দেখুৱাইছোঁ ৰ'ব সেইটো দেখিছে জুৰি এটা বৈ আহিছে তাত মই দেখিছিলোঁ মাছৰ বোকা চৰাই মাছ ধৰি থকা দেখিছিলোঁ আপোনালোকে দেখুৱাব নোৱাৰিলোঁ সেইটো ঘপকৈ এইফালে দেখিছে ডাঙৰ ডাঙৰ পাত লগা গছ খুব ধুনীয়া পৰিৱেশ বিভিন্ন ধৰণৰ গছ গছনি ৰুই থৈছে আপোনালোকে প্ৰতিটো গছজোপাৰ তলত লিখি থৈ দিয়া আছে ওপৰতে ভাতঘিলা মাখিয়তী উডাল কিছুমান মই দেখিবলৈ পাইছোঁ মই চিনি নাপাওঁ একচুৱেলি চিনি নাপাওঁ তেনেকুৱা ইয়াতো লিখা আছে ইয়ালৈ আহিলে দেখিব উডাল চাউল ধোৱা আৰু এইটো কি মেচাকি এনেকুৱা ধৰণৰ গছ গছনি ৰুই থৈছে কিন্তু ইয়াত ফেঞ্চিং দিয়া আছে তালৈ যোৱাটো একচুৱেলি নিষেধ হ'ব তথাপিও সেই গেটখনৰ পৰা এবাৰ চাই লওঁ যথেষ্ট ডাঙৰ আপোনালোকে চাই লওক সেইৰপৰা এইফালে দেখিছে যিমানটো মই আঙুলিয়ে দেখাইছোঁ আপোনালোকক সৌ তাৰপৰা ফেঞ্চিং আছে ফেঞ্চিং ফেঞ্চিং সৌ তাত ৰঙা ঘৰ এটা দেখিছে সৌ তাৰপৰা এনেকৈ এনেকৈ আছে সেই আগত কি আছে চাই লওঁ এবাৰ বোলক তাত দেখিছে গেন্ধেলি পমা মেজাং কৰি কলা তুলসী কৰি ৰাম তুলসী ইত্যাদি ইত্যাদি মানে বিভিন্ন ধৰণৰ আছে যিহেতু ভাগ্য বেয়া মোৰ এয়া দেখিছে গেটত লগা আছে তলা যি কি নহওক আপোনালোকক মই ইনফৰ্মেশ্যনটো জাষ্ট দিলোঁ ইয়ালৈ আহিলে আপোনালোকে চাব পাৰে যিহেতু ইয়াত হৈছে কপৌফুল ফুলি আছে বহাগৰ বতৰ কপৌফুল ফুলি আছে শাল বিভিন্ন ধৰণে শেৱালি ইত্যাদি কৰি আপোনালোকে প্ৰতিটো চাইনবোৰ্ড দেখিবলৈ পাইছে অলপ বগা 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 এনেকৈ আৰু সেইফালে আছে এনেকুৱা ধৰণৰ ইয়ালৈ আহিব পাৰি বহুত ডাঙৰ এজোপা জৰি গছ আছে বৰগছ জৰি গছ নহয় আৰু ইয়াত বহিবলৈও ধুনীয়া ধুনীয়া ঠাই আছে এইবিলাক দেখিছেনে কাঠৰ থৈ দেখিছে আৰু এটা কথা ইয়াতে আপোনালোকক কওঁ যে মই কাছজনী দেখুৱাবলৈ চেষ্টা কৰিম কৈছিলোঁ কাছজনীক দিবলৈ মই একো নানিলোঁ মানে ব্ৰেড নতুবা মুড়ি দিব লাগে তেতিয়া কাছজনী ওলায় আৰু যিহেতু এতিয়া পানী বাৰিষা ছিজন হৈ গ'লে পানী মানে বহুত হৈ গ'লে কালিলৈকে ওলাই আছিলে বুলি কৈছে আজি পানী হৈ গ'ল ন পানী হৈ যোৱাৰ কাৰণে কাছজনী ওলাই অহা নাই আৰু মই নানিলোঁ যিহেতু আপোনালোকে যদি কেতিয়াবা কাছজনী আহিলে কাছ এজনী নহয় আৰু আছে মানে এজনী বুলি মই কোৱা নাই যদি চাব বিচাৰে তেতিয়া আপোনালোকে লৈ আহিব পাৰিব কিন্তু এই কমলাবাৰী উদ্যানখনৰ মুখে মুখে দোকান আছে সেই দোকানৰ পৰাও কিনিব পাৰে কিন্তু আজি দোকানবিলাক বন্ধ আছে যিহেতু এই পহুবিলাক ইয়াতে পোৱা যায় বিশেষকৈ মই যেতিয়া লগ পাইছিলোঁ তেতিয়া মোক কৈছিলোঁ এই পহুবিলাক ইয়াতে পোৱা যায় আৰু যিহেতু প্ৰাকৃতিক এটা মনোমোহা দৃশ্য আঁকি ৰাখিছে আৰু এইখন এখন মঞ্চ আৰু এইখন এখন ফিল্ড ইয়াত গৰু চৰি আছে বৰ্তমান আৰু সেয়া চাংঘৰ দেখিছেনে ইয়াত মানে আপোনালোকে আহিব পাৰিব খুব এটা ভাল মন ভাল প্ৰাণ এটা উৎসাহ বতাহ এনেকুৱাবিলাক ল'ব পাৰ কাৰণে ইয়াত আহিব পাৰে আপোনালোকে ধুনীয়া প্লেচ আপোনালোকে আহিব আৰু আহিলে আপোনালোকে মনৰ অনুভূতিটো ইয়াত পাব যিমান ভিডিঅ' চালেও আপোনালোকে ইয়াৰ মনৰ অনুভূতি ল'বলৈ কাৰণে আপোনালোকে নহ'ব কাৰণ কেলৈ ইয়াত আহিলেহে আপোনালোকৰ এই যিটো পৰিৱেশ মন বহুত ভাল হৈ যাব আৰু বেছি নকওঁ আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ যদি আপোনালোকে ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব যদি ভিডিঅ'টো প্ৰথম চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ জয় অসম।